হেল্ল' ফ্ৰেণ্ডছ, মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে সকলোৱে জানে যে ভাৰতবৰ্ষত ক্ৰিকেট খেলৰ জনপ্ৰিয়তা কিমান, আৰু তেনেকুৱা এখন অসমৰ মিনি IPL বুলি কয়, যাক কয় নামটিত যিখন হয় ক্ৰিকেট খেল। আৰু এই খেলখন আজি ফাইনেল হয়। আজি ফাইনেল খেল আমি চাবলৈ আহিছোঁ, আৰু বৰ্তমান আমি আমগুৰি পাৰ হৈ আহিছোঁ। আমগুৰি পাৰ হৈ আহি আছোঁ, পামগৈ আৰু অকণমান। আপোনাৰ মোৰ লগত আহিছে এইটো অৰ্পণ, এইটো পংকিল আছে, আৰু সূৰ্য আছে, এইটো সূৰ্য, আৰু এটা আছে দেই মাথা বুলি কয় তাক। এইটো ক'ত গ'ল মাথা? এই বিখ্যাত মানুহজন আহিছে। ব'লক আমি এতিয়া আমি পামগৈ আৰু অকণমান আছে। আপোনালোকে দেখিছে ইমান ধুনীয়া ৰাস্তা দিছে, ইমান ৰাতি, তাতে সন্ধিয়া বিৰাট ধুনীয়া লাগে গৈ। অকণমান আছে আৰু বেছি দূৰ নাই। আমি নামটি চাৰিআলি পাম। নামটি চাৰিআলি পৰা একদম ওচৰতে। এতিয়া আমি আহি পাই গ'লোহি নামটি চাৰিআলি, অভিলাষৰ ঘৰ। বন্ধু অভিলাষ মোৰ লগৰ অৰ্পণৰ বন্ধু হয়, আৰু ইয়াতে আমি অকণমান সোমাম অভিলাষৰ ঘৰত, তাৰপিছত আমি খেললৈ যাম। ব'লক অভিলাষৰ ঘৰত যাওঁ। এইটো চাৰিবাৰ লৈছে, ভুজিয়াকৈ চাৰিবাৰ খাইছে। পামগৈ আৰু এতিয়া এই গাড়ী থৈ খোজকাঢ়ি আহি আছোঁ। দেখিছেনে মানুহ কেনেকুৱা, কিমান মানুহ হৈছে। একদম বৰষাৰ পৰা যোৱা ফিলিং আহি গৈছে দেই। এয়া পাই গ'লোঁ নামটি চাৰিআলি যুৱ সমাজৰ উদ্যোগত, এইটো বিখ্যাত খেলখন। মানুহ চাওক কেনেকুৱা মানুহ। এতিয়া ফাইনেলি আমি লৈ ল'লোঁ টিকেট। ইয়াত টিকেট লৈ এতিয়া আমি গৈ আছোঁ নামটি খেল। ব'লক আৰম্ভ হৈ গ'ল মেগা ফাইনেল খেল, আৰু আজি মেগা ফাইনেল খেল আছে টিছু 11 শিৱসাগৰ আৰু ঋষি আছাদ 11 নামটি। ব'লক আমি খেল উপভোগ কৰোঁ। Now you can see this is the second innings between these two teams. Wusu 11 versus Tissue 11. The two innings will batsmen from Tissue 11. Both the in of the crease. So here we go. This time very good Tissue bowling as well. In the very first innings, Wusu 11 have scored 46 runs and given a target of 47 runs in just 48 deliveries. Now they have to go for the big. They got the wickets. This time Tissue 11. In the very first innings of the song, tremendous bowlers are coming out. तो इनके से बोल गया है इधर देखो আজিলৈ ভিডিঅ'টো ইমানে। এয়া আমি নামটি ফাইনেল খেল চাই ঘৰমুৱা হৈছোঁ, আৰু বিজয়ী দলটো হৈছে শিৱসাগৰৰ টিছু 11, আৰু মানুহৰ সমাগমৰ ভিডিঅ'টো ভাল